অসমত ধৰা পৰিছে আঠ লাখতকৈও অধিক ভুৱা হিতাধিকাৰী আৰু এই আঠ লাখতকৈও অধিক ভুৱা হিতাধিকাৰীক মাঘৰ বিহুৰ পূৰ্বেই গ্ৰেপ্তাৰ কৰা হ'ব আঠ লাখ চৌৰাল্লিছ হাজাৰ ছশ বাসত্তৰগৰাকী ভুৱা হিতাধিকাৰী ধৰা পৰিছে লগতে আঠান্নব্বৈগৰাকী চৰকাৰী বিষয়া যি এই কাৰ্যত সহায় কৰিছিলে তেওঁলোকক হিমন্ত বিশ্ব শৰ্মা চৰকাৰে দহ জানুৱাৰীৰ পিছতেই গ্ৰেপ্তাৰ কৰা কাৰ্য আৰম্ভ কৰিব আৰু কিমান কোটি টকা আত্মসাত কৰিছে তাৰ সম্পূৰ্ণ তালিকা ডিষ্ট্ৰিক্ট ৱাইজ জিলাৰ প্ৰতি তথ্য আমাৰ হাতত আহি পৰিছে সেই তথ্য আপোনালোকক দিব বিচাৰিছো আমি পি এম কিষাণৰ যি সন্মান নিধি আছিলে তাৰ ধন ক'ত কিমান আত্মসাত কোন কোন গ্ৰেপ্তাৰ হ'ব তাৰ সমস্ত তথ্য এন বি নিজৰ হাতত আহি পৰিছে বাক্সা জিলাত ত্ৰিশ হাজাৰ ছশ এসত্তৰজন ভুৱা হিতাধিকাৰী ধৰা পৰিছে পি এম কিষাণৰ সন্মান নিধি ধন আত্মসাত কৰিছে মুঠ টকা প্ৰায় ছাব্বিছ কোটি টকা আত্মহত কৰিছে দহ জানুৱাৰী শেষ সীমা বাছি দিয়া নিদিয়া হৈছিল তাৰ পূৰ্বে তেওঁলোকে টকাখিনি ঘূৰাই দিব লাগিছিলে কিন্তু বাক্সাৰ এই ত্ৰিছ হাজাৰ ভুৱা হিতাধিকাৰীৰ মাজত মাত্ৰ অষ্টাশীগৰাকীয়ে টকা ঘূৰাই দিছে অৰ্থাৎ বাক্সা জিলাত গ্ৰেপ্তাৰ হ'বলৈ গৈ আছে ত্ৰিছ হাজাৰ পাঁচশ তিৰাশী গৰাকী একেদৰে বৰপেটাত আপুনি কল্পনা কৰক দুই লাখ তিনি হেজাৰ আঠশ ঊনচল্লিছগৰাকী ভুৱা হিতাধিকাৰী কেৱল বৰপেটা ডিষ্ট্ৰিক্টত প্ৰায় আশী কোটি টকা তেওঁলোকে আত্মসাত কৰিছে ভুৱা হিতাধিকাৰীয়ে মাত্ৰ চাৰিশ আঠগৰাকীয়ে ঘূৰাই দিছে ধন এই জিলাখনত গ্ৰেপ্তাৰ হ'ব দুই লাখ তিনি হাজাৰ চাৰিশ একত্ৰিছগৰাকীক গ্ৰেপ্তাৰ হ'বলৈ গৈ আছে দহ জানুৱাৰীৰ পিছত একেদৰে বিশ্বনাথত চাৰি হেজাৰ আঠশ ছয়ান্নব্বৈগৰাকী ভুৱা হিতাধিকাৰী তেওঁলোকে চাৰি কোটি ঊনৈছ লাখ টকা আত্মসাত কৰিছে এঘাৰজনে টকা ঘূৰাই দিছে বাকী টকা যিসকলে টকা ঘূৰাই দিয়া নাই চাৰি হেজাৰ আঠশ পঁচাশীগৰাকীক গ্ৰেপ্তাৰ কৰা হ'ব ইয়াৰ পিছৰ বঙাইগাঁও জিলালৈ আমি আহিছোঁ বঙাইগাঁও জিলাৰ সত্য তথ্য আমাৰ হাতত আহি পৰিছে বঙাইগাঁও জিলাত সাত হাজাৰ নশ ঊনপঞ্চাছগৰাকী ভুৱা হিতাধিকাৰী তেওঁলোকে প্ৰায় সাত কোটি টকা ছয় কোটি ছয়ান্নব্বৈ লাখ টকা তেওঁলোকে আত্মসাত কৰিছিলে এই সাত হাজাৰ নশ ঊনপঞ্চাছগৰাকীৰ ভিতৰত টকা ঘূৰাই দিছে এশ বাৰগৰাকীয়ে আৰু বাকী থকা সাত হেজাৰ আঠশ সাতত্ৰিছগৰাকীক গ্ৰেপ্তাৰ কৰা কাৰ্য দহ জানুৱাৰীৰ পিছত আৰম্ভ হ'ব কাছাৰত সাত হেজাৰ আঠশ চৌষষ্ঠিগৰাকী ভুৱা হিতাধিকাৰী ধৰা পৰিছে ছয় কোটি প্ৰায় সাত কোটি টকা তেওঁলোকে আত্মসাত কৰিছে ঘূৰাই দিছে ছজনে এইখন জিলাত সাত হেজাৰ আঠশ আঠাৱন্নগৰাকী গ্ৰেপ্তাৰ হ'ব একেদৰে চৰাইদেউ জিলাত দুহেজাৰ চাৰিশ ছষষ্ঠিগৰাকী ভুৱা হিতাধিকাৰীক পাঁচ কোটি সাতাৱন্ন লাখ টকা তেওঁলোকে আত্মসাত কৰিছে পঁয়ত্ৰিছজনে ঘূৰাই দিছে বাকী থকা দুহেজাৰ চাৰিশ একত্ৰিছজনক গ্ৰেপ্তাৰ কৰা হ'ব এই মুহূৰ্তত এই তথ্য দিলেও আমি চৰাই দিওঁ ইয়াৰ পিছৰ আমি জিলাখনলৈ যাব বিচাৰিছোঁ পিছৰ জিলাকেইখনৰ তথ্য দিব বিচাৰিছোঁ চিৰাং জিলাত একৈছ হাজাৰ পাঁচশ চৌসত্তৰগৰাকী ভুৱা হিতাধিকাৰী ধৰা পৰিছে একৈছ কোটি ছাপন্ন লাখ টকা তেওঁলোকে আত্মসাত কৰিছিলে ছেভেণ্টি ছিক্সগৰাকীয়ে ঘূৰাই দিছে একৈছ হাজাৰ চাৰিশ আঠান্নব্বৈ গৰাকী গ্ৰেপ্তাৰ হ'ব চিৰাং ডিষ্ট্ৰিক্টত দৰঙত সোতৰ হাজাৰ তিনিশ সাতচল্লিশগৰাকী ভুৱা হিতাধিকাৰী ধৰা পৰিছে টকা আত্মসাত কৰিছিলে চাৰে ছয় কোটিতকৈ অধিক টকা বাৰগৰাকীয়ে টকা ঘূৰাই দিছে আৰু গ্ৰেপ্তাৰ হ'ব বাকী থকা সোতৰ হাজাৰ তিনিশ পঁয়ত্ৰিশগৰাকী ভুৱা হিতাধিকাৰীক দহ জানুৱাৰী পিছৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ব দহ জানুৱাৰী শেষ সীমা টকা ঘূৰাই দিয়াৰ এতিয়াও যদি টকা ঘূৰাই দিয়া ন আপুনি ঘূৰাই দিয়ক ধেমাজি জিলাত ছয় হাজাৰ সাতশ একত্ৰিশগৰাকী ভুৱা হিতাধিকাৰী ভাবক পাঁচ কোটি সাতষষ্ঠি লাখ টকা আত্মহাত কৰিছে মাত্ৰ চৌৰাশীগৰাকীয়ে টকা ঘূৰাই দিছে বাকী থকা ছহেজাৰ ছশ সাতচল্লিছগৰাকীক গ্ৰেপ্তাৰ কৰা হ'ব ভুৱা হিতাধিকাৰী চৰকাৰী আঁচনিত টকা ভুৱাভাৱে তেওঁলোকে আত্মসাত কৰিছিলে আচৰিত হ'ব তেওঁলোকৰ নিজৰ নামত মাটিয়েই নাই কৃষকৰ ধন তেওঁলোকে আত্মসাত কৰিছে ওঠৰটা কৃষ্টি পৰ্যন্ত কোনোবাই টকা উঠুৱাই লৈ গৈছে নিজৰ মাটিয়েই নাই অৰ্থাৎ পিছৰ জিলালৈ আহিছোঁ ধুবুৰীত আঠষষ্ঠি হাজাৰ তিনিশ আঠচল্লিশগৰাকী বৰপেটা ধুবুৰীত যথেষ্ট ভুৱা হিতাধিকাৰী ওলাইছে চৌব্বিছ কোটি পঁয়সত্তৰ লাখ টকা আত্মসাত কৰিছে ঘূৰাই দিছে মাত্ৰ পঞ্চল্লিছগৰাকীয়ে আঠষষ্ঠি হাজাৰ দুশ তেৱন্ন দুশ তেসত্তৰগৰাকীক গ্ৰেপ্তাৰ কৰা হ'ব ধুবুৰীত ডিব্ৰুগড়ত তিনি হেজাৰ আঠশ একত্ৰিছগৰাকী ভুৱা হিতাধিকাৰী ধৰা পৰিছে তিনি কোটি চৌৱন্ন লাখ চৌসত্তৰ হাজাৰ টকা তেওঁলোকে আত্মসাত কৰিছে এজনেও ঘূৰাই দিয়া নাই এই তিনি হেজাৰ ডিব্ৰুগড় জিলাত যি ভুৱা হিতাধিকাৰী আছিলে তিনি হেজাৰ আঠশ একত্ৰিছগৰাকীক এই ভুৱা হিতাধিকাৰীসকলৰ ভিতৰত এজনেও এজনেও টকা ঘূৰাই দিয়া নাই নীল অৰ্থাৎ যিমান কেইজন ভুৱা হিতাধিকাৰী আছে তিনি হাজাৰ আঠশ একত্ৰিশগৰাকী সেই তিনি হাজাৰ আঠশ একত্ৰিশগৰাকীয়ে গ্ৰেপ্তাৰ হ'ব ডিব্ৰুগড় ডিষ্ট্ৰিকত ডিমা হাছত একেদৰে ধৰা পৰিছে তিনি হাজাৰ পাঁচশ তেসত্তৰ গৰাকী তিনি কোটি একৈশ লাখ টকাতকৈ অধিক টকা তেওঁলোকে আত্মসাত কৰিছে তেষষ্ঠিগৰাকীয়ে ঘূৰাই দিছে তিনি হাজাৰ পাঁচশ দহ গৰাকী ভুৱা হিতাধিকাৰী ধৰা পৰিছে ইয়াৰ পিছৰ জিলাখনলৈ গৈছোঁ এবাৰ গোৱালপাৰা গোৱালপাৰাত এঘাৰ হাজাৰ চাৰিশগৰাকী ভুৱা হিতাধিকাৰী ধৰা পৰিছে ন কোটি একাশী লাখ টকা তেওঁলোকে আত্মসাত কৰিছে কৃষকৰ ধন এশ বিছজনে ঘূৰাই দিছে বাকী থকা এঘাৰ হাজাৰ দুশ আশীগৰাকী গ্ৰেপ্তাৰ হ'ব গোৱালপাৰাত গোলাঘাট জিলালৈ আহিছোঁ তেইছ হাজাৰ চৌসত্তৰগৰাকী ভুৱা হিতাধিকাৰী ধৰা পৰিছে টকা আত্মসাত কৰিছে ঊনৈছ কোটি ওঠৰ লাখ টকাতকৈ বেছি একান্নব্বৈ গৰাকীয়ে টকা ঘূৰাই দিছে গোলাঘাট জিলাত বাইশ হাজাৰ নশ বাকী থকা বাইছ হাজাৰ নশ তিৰাশী গৰাকীক গ্ৰেপ্তাৰ কৰা হ'ব গোলাঘাট জিলাত হাইলাকান্দিক এঘাৰ হাজাৰ তিনিশ সাতচল্লিশগৰাকী ভুৱা হিতাধিকাৰী পি এম কিষাণৰ ভুৱা হিতাধিকাৰী ধৰা পৰিছে প্ৰায় দহ কোটি টকা আত্মসাত কৰা হৈছে ন কোটি তেৱন্ন লাখ টকা প্ৰায় দহ কোটি টকা বিছজনে ঘূৰাই দিছে বাকী থকা এঘাৰ হাজাৰ তিনিশ সাতাইশজনক গ্ৰেপ্তাৰ কৰা হ'ব হাইলাকান্দি জিলাত আমি তেত্ৰিছখন জিলাৰ হিচাপ এন বি নিজৰ হাতত আহি পৰিছে হোজাই দুহেজাৰ পঁচপন্নগৰাকী ভুৱা হিতাধিকাৰী ধৰা পৰিছে এক কোটি চৌসত্তৰ লাখ বিৰান্নব্বৈ হাজাৰ টকা আত্মসাত কৰিছিল আঠজনে টকা ঘূৰাই দিছে আঠজনে টকা ঘূৰাই দিছে আৰু এই হোজাই জিলাত গ্ৰেপ্তাৰ হ'ব দুহেজাৰ সাতচল্লিছজন হোজাই জিলাত গ্ৰেপ্তাৰ হ'ব এইবাৰ আহিছোঁ আমি যোৰহাট জিলালৈ যোৰহাট জিলাত ভুৱা শিত ধৰা পৰিছে চাৰি হেজাৰ চাৰিশ ওঠৰগৰাকী তিনি কোটি অষ্টাশী লাখতকৈ অধিক টকা তেওঁলোকে আত্মসাত কৰিছে আঠাৱন্নজনে টকা ঘূৰাই দিছে বাকী আছে চাৰি হেজাৰ তিনিশ ষাঠিগৰাকী বিহু খাবলৈ নাপায় গ্ৰেপ্তাৰ হ'ব তেওঁলোক বিহুৰ আগতে কামৰূপত তেষষ্ঠি হাজাৰ এশ তেৰজনক ভুৱা হিতাধিকাৰী চিনাক্ত কৰা হৈছে পঞ্চাছ কোটিৰ অধিক টকা তেওঁলোকে কৃষকক আত্মঘাত কৰিছে নিৰান্নব্বৈজনে ঘূৰাই দিছে বাকী আছে তেষষ্ঠি হাজাৰ চৈধ্যজন তেওঁলোককো বিহুৰ পূৰ্বে গ্ৰেপ্তাৰ কৰা হ'ব বিহু ভালেৰে নাযায় আপুনি যদিও টকা ঘূৰাই দিয়া নাই দহ জানুৱাৰীৰ পূৰ্বে টকা ঘূৰাই দিয়ক নহ'লে এওঁলোকৰ লিষ্ট চৰকাৰৰ হাতত আছে গ্ৰেপ্তাৰৰ নিৰ্দেশ ইতিমধ্যে দি দিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কামৰূপ মেট্ৰ'ত চাৰি হাজাৰ ছশ সাতষষ্ঠিগৰাকী ভুৱা হিতাধিকাৰী পাঁচ কোটি চৌৰাশী লাখ টকা আত্মহাত কৰিছে ঊনৈছজনে ঘূৰাই দিছে চাৰি হাজাৰ ছশ আঠচল্লিছজন গ্ৰেপ্তাৰ হ'ব কামৰূপ মেট্ৰ'ত কাৰ্বি আংলঙলৈ আহিছোঁ ষোল্ল হাজাৰ আঠশ দহজন ভুৱা হিতাধিকাৰী ছয় কোটি আঠসত্তৰ লাখ টকা আত্মহাত কৰিছে ঊনত্ৰিছজনে মাত্ৰ ঘূৰাই দিছে গ্ৰেপ্তাৰ হ'ব ষোল্ল হাজাৰ সাতশ একাশীজনে একেদৰে কৰিমগঞ্জত বাৰ হাজাৰ একৈছজন ভুৱা হিতাধিকাৰী প্ৰতিখন জিলাত হাজাৰ হাজাৰ ভুৱা হিতাধিকাৰী ধৰা পৰিছে কৰিমগঞ্জত বাৰ হাজাৰ অধিক ভুৱা হিতাধিকাৰী দহ কোটি অধিক টকা তেওঁলোকে আত্মহাত কৰিছে সাতত্ৰিছজনে টকা ঘূৰাই দিছে এঘাৰ হাজাৰ নশ চৌৰাশীগৰাকীক গ্ৰেপ্তাৰ কৰা হ'ব কৰিমগঞ্জত কোকৰাঝাৰত এক বিশ হাজাৰ তিনিশ ভুৱা হিতাধিকাৰী ওঠৰ কোটি টকা আত্মহাত কৰা হৈছে কোকৰাঝাৰত ঘূৰাই দিছে আঠান্নব্বৈ গৰাকীয়ে বিশ হাজাৰ দুশ দুজন গ্ৰেপ্তাৰ হ'ব কোকৰাঝাৰ জিলাত এইবাৰ লখিমপুৰ জিলালৈ আহিছোঁ লখিমপুৰ জিলাত ছয়চল্লিছ হাজাৰ চাৰিশ দহজন ভুৱা হিতাধিকাৰী চিনাক্ত হৈছে প্ৰায় ঊনচল্লিছ কোটি টকা আত্মহাত কৰিছে ঊনাশীজনে ঘূৰাই দিছে ছয়চল্লিশ হাজাৰ তিনিশ একত্ৰিশজনক গ্ৰেপ্তাৰ কৰা হ'ব লখিমপুৰত মাজুলীত এহেজাৰ নশ তেৰজন ধৰা পৰিছে ভুৱা হিতাধিকাৰী সমস্ত তালিকা চৰকাৰৰ হাতত আহি পৰিছে প্ৰায় দুই কোটি এক কোটি চৌৰাশী লাখ টকা মাজুলীত আত্মসাত কৰিছিল কৃষকৰ ধন দুখীয়া কৃষকৰ ধন এষষ্ঠিজনে ঘূৰাই দিছে এহেজাৰ আঠশ বাৱন্নজনক গ্ৰেপ্তাৰ কৰা হ'ব মাজুলীত এইবাৰ আহিছো মৰিগাঁও ডিষ্ট্ৰিক্টলৈ প্ৰতিখন ডিষ্ট্ৰিক্টৰ ভুৱা হিতাধিকাৰীৰ তথ্য শুনিলে আপুনি আচৰিত কেনেকৈ হিতাধিকাৰীবিলাক ভুৱা ওলাইছে সাধাৰণ কৃষকৰ ধৰণে আত্মসাত কৰি দিছে মৰিগাঁৱত ত্ৰিছ হাজাৰ তিনিশ ঊনানব্বৈ জন ভুৱা হিতাধিকাৰী দহ কোটি চৌব্বিছ লাখ টকা আত্মসাত কৰিছে তেইছজনে ঘূৰাই দিছে ত্ৰিছ হাজাৰ বাকী থকা ত্ৰিছ হাজাৰ তিনিশ ছয়ষষ্ঠিগৰাকীক গ্ৰেপ্তাৰ কৰা হ'ব নগাঁৱত নগাঁৱত আপুনি আচৰিত হ'ব এক লাখ ষোল্ল হাজাৰ আঠষষ্ঠিজন ভুৱা হিতাধিকাৰী নগাঁও ধুবুৰী আৰু বৰপেটাত আটাইতকৈ বেছি ভুৱা হিতাধিকাৰী ধৰা পৰিছে দহ কোটিৰো অধিক টকা এশ কোটিৰো অধিক টকা ক্ষমা কৰিব এশ কোটিৰো অধিক টকা আত্মসাত কৰা হৈছে আঠত্ৰিছজনে টকা ঘূৰাই দিছে এতিয়াও এক লাখ ষোল্ল হাজাৰ ত্ৰিছজনক গ্ৰেপ্তাৰ কৰা হ'ব কেৱল নগাঁও ডিষ্ট্ৰিকতে নলবাৰীত ছাব্বিছ হাজাৰ আঠশ পঁচানব্বৈ গৰাকী প্ৰায় চাৰে একত্ৰিছ কোটি টকা আত্মহাত কৰিছে টকা ঘূৰাই দিছে তিনিশ পাঁচজনে গ্ৰেপ্তাৰ হ'ব বাকী থকা ছাব্বিছ হাজাৰৰ অধিক এইবাৰ আহিছোঁ আন এখন ডিষ্ট্ৰিক্টলৈ শিৱসাগৰ এই ডিষ্ট্ৰিক্টখনৰ এই জিলাখনৰ ছহেজাৰ নশ বাৱন্নজন ভুৱা হিতাধিকাৰী প্ৰায় আঠ কোটি টকা তেওঁলোকে আত্মসাত কৰিছে আঠান্নব্বৈ জনত টকা ঘূৰাই দিছে ছহেজাৰ আঠশ চৌৱন্নগৰাকী বাকী আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হ'ব দহ জানুৱাৰীৰ পিছৰ পৰা সেই গ্ৰেপ্তাৰ কৰা কাৰ্য আৰম্ভ হৈ যাব এটা মেচিভ ড্ৰাইভ চলিব অসমত ভুৱা হিতাধিকাৰীৰ বিৰুদ্ধে শোণিতপুৰৰ ছহেজাৰ সাতশ একচল্লিছজনক গ্ৰেপ্তাৰ কৰা হ'ব ভুৱা হিতাধিকাৰী চিনাক্ত হৈছে ছয় কোটি ঊনপঞ্চাছ লাখ টকা আত্মহাত কৰিছে বিৰাল্লিছজনে ঘূৰাই দিছে ছহেজাৰ ছশ নিৰান্নবৈ জনক গ্ৰেপ্তাৰ কৰা হ'ব শোণিতপুৰৰ পৰা দক্ষিণ শালমৰাত চৈধ্য হাজাৰ পাঁচশ চল্লিছজন ভুৱা হিতাধিকাৰী প্ৰতিখন জিলাই জিলাই ভুৱা হিতাধিকাৰী ন কোটি তেৰ লাখ টকা আত্মহাত কৰা হৈছে বিছজনে ঘূৰাই দিছে চৈধ্য হাজাৰ পাঁচশ বিছজনক গ্ৰেপ্তাৰ কৰা হ'ব দক্ষিণ শালমৰাৰ পৰা এইবাৰ আহিছোঁ তিনিচুকীয়াল তিনিচুকীয়া জিলাৰ সংখ্যাও চাওক কম নহয় সোতৰ হাজাৰ চাৰিশ তেপন্নগৰাকী ভুৱা হিতাধিকাৰী কেৱল তিনিচুকীয়া জিলাত তিনিচুকীয়া জিলাৰ কৃষকৰ ধন আত্মসাত কৰা হৈছে পোন্ধৰ হাজাৰ পোন্ধৰ কোটি চৌৰান্নব্বৈ লাখ টকা ঘূৰাই দিছে তেইছজনে গ্ৰেপ্তাৰ হ'ব বাকী থকা সোতৰ হাজাৰ চাৰিশ ত্ৰিছজন ওদালগুৰি ডিষ্ট্ৰিক্টলৈ আহিছোঁ ওদালগুৰিত তিনি হাজাৰ দুশ আঠচল্লিছগৰাকী দুই কোটি ঊনআশী লাখ টকা আত্মসাত কৰা হৈছে পঁচিছজনে ঘূৰাই দিছে টকা তিনি হাজাৰ দুশ তেইছজনক গ্ৰেপ্তাৰ কৰা হ'ব বিহুৰ আগে আগে পশ্চিম কাৰ্বি আংলং পঁচিছ হাজাৰ সাতশ নিৰান্নব্বৈ জন ভুৱা হিতাধিকাৰী এঘাৰ কোটি পঁচপন্ন লাখতকৈ অধিক টকা তেওঁলোকে আত্মসাত কৰিছে এজনক ঘূৰাই দিয়া নাই আন এখন জিলা ডিব্ৰুগড়ৰ পিছত আন এখন জিলা যিখন জিলাত ভুৱা হিতাধিকাৰী ধৰা পৰিছে চৰকাৰে টকা ঘূৰাই দিব কৈছে এজনেও ঘূৰাই দিয়া নাই ডিব্ৰুগড়ৰ লগতে পশ্চিম কাৰ্বি আংলঙত যিসকল ভুৱা হিতাধিকাৰী তেওঁলোকে চৰকাৰে অনুৰোধ জনোৱা স্বত্তেও এজনেও টকা ঘূৰাই দিয়া নাই সেয়া নীল দেখুৱাইছোঁ গতিকে পঁচিছ হাজাৰ সাতশ নিৰান্নব্বৈগৰাকীয়ে গ্ৰেপ্তাৰ হ'বলৈ গৈ আছে এইখন জিলাত এইবাৰ আন এটা তথ্য আমি দিবলৈ বিচাৰিছোঁ দুৰ্নীতি হোৱা জিলাৰ সংখ্যা কিমান আচলতে দুৰ্নীতি হোৱা জিলাৰ সংখ্যা তেইছখন ভুৱা হিতাধিকাৰীৰ নামত পি এম কিষাণ সন্মান নিধি ধনৰ নামত দুৰ্নীতি তেত্ৰিছখন জিলাতে দুৰ্নীতি হৈছে অসমৰ কল্পনা কৰক দুৰ্নীতি হ্ৰাস পাইছে বুলি কোৱা হয় তেত্ৰিছখন জিলাত দুৰ্নীতি হৈছে ভুৱা হিতাধিকাৰীৰ সংখ্যা আঠ লাখ চৌৰাল্লিছ হাজাৰ ছশ বাসত্তৰ জন এইসমূহ এটা ডাঙৰ ফিগাৰ ইমান বৃহৎ সংখ্যক ভুৱা হিতাধিকাৰী অসমত ধৰা পৰিছে ভুৱা তথ্যৰে তেওঁলোকে কিমান ধন সৰকাই নিছে সেয়া আপুনি শুনিলে আচৰিত হ'ব কিমান কোটি কোটি টকা সৰকাই নিছে আপুনি এবাৰ কল্পনা কৰক কিমান কোটি টকা তেওঁলোকে সৰকাই নিছে ভুৱা হিতাধিকাৰীসকলে আপোনাৰ মোৰ কৰৰ টকাই হওক বা দুখীয়া মানুহৰ কৃষক ঘূৰাই দিছে অৱশ্যে ইয়াৰ মাজত একাংশ ভাল হিতাধিকাৰী আছে যেতিয়া তেওঁলোকে চৰকাৰে আহ্বান জনালে যে আপোনালোকক আমি গ্ৰেপ্তাৰ কৰিম গ্ৰেপ্তাৰ অভাৱে দুহেজাৰ দুশ তেত্ৰিছগৰাকীয়ে ঘূ টকা ঘূৰাই দিছে আৰু গ্ৰেপ্তাৰ হ'বলগীয়া হিতাধিকাৰীৰ সংখ্যা হৈছে আঠ লাখ এতিয়া বিৰাল্লিছ হাজাৰ চাৰিশ ঊনচল্লিছ এই সংখ্যাটো এতিয়া গ্ৰেপ্তাৰ হ'বলৈ বাকী আছে প্ৰতিখন জিলাতে আচলতে দুৰ্নীতি সংঘটিত হৈছে বুলি ক'লেও বহাই কোৱা নহ'ব দহ জানুৱাৰীলৈকে সময়সীমা তেওঁলোকক বান্ধি দিয়া হৈছিলে দহ জানুৱাৰী এতিয়া শেষ হ'বলৈ গৈ আছে ইয়াৰ পিছতো যদি তেওঁলোকে টকাখিনি ঘূৰাই নিদিয়ে গ্ৰেপ্তাৰ হ'ব আৰু আমি প্ৰথমতে কৈছোঁ যে এই দুৰ্নীতিত সহায় কৰিছিল আঠান্নব্বৈ গৰাকী চৰকাৰী বিষয়া তেওঁলোককো গ্ৰেপ্তাৰ কৰা হ'ব এই লাখ লাখ লোকৰ বিহু হয়তো এইবাৰ ভালদৰে নেযাব পাৰে